আমি আলফাক আহ্বান জনাইছোঁ যে আহি থাকিবলগা দিনসমূহত তেওঁলোকে এই যিটো আলোচনাৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়ালৈ তেওঁলোক আগবাঢ়ি আহক সন্মানজনকভাৱে আলোচনা কৰি চৰকাৰেও সন্মানজনকভাৱে গোটেই বিষয়টো আগবঢ়াব লাগে আমি অসমত হিংসাবৰ্জিত এটা পৰিৱেশ বিচাৰোঁ শান্তি বিচাৰোঁ প্ৰগতি বিচাৰোঁ সামগ্ৰিক উন্নয়ন বিচাৰোঁ অসমৰ প্ৰতিগৰাকী মানুহে যাতে নিৰাপত্তাৰ মাজত থাকিব পাৰে কোনেও যাতে শংকাত জীয়াই থাকিব লগা পৰিৱেশ সৃষ্টি নহয় আমি যাতে সকলোৱে আমাৰ অসমৰ জাতীয় জীৱনৰ প্ৰতিটো বিষয়ত যাতে আমি শক্তিশালী ৰূপত আগবাঢ়ি যাব পাৰোঁ আমাৰ আমি সমাজখনলৈ ভাল শিক্ষা ভাল গৱেষণাৰ পৰিৱেশ ছাত্ৰ ছাত্ৰীসকলৰ সংস্থাপন উন্নয়নৰ যাত্ৰা অসমত যাতে উদ্যোগীকৰণ হয় অসমৰ মানুহে যাতে বিভিন্ন ধৰণৰ অৰ্থনীতিৰ লগত জড়িত হৈ থকা বিষয়বোৰবোৰত সকলো আত্মনিয়োগ কৰিব পাৰে নিয়োজিত হ'ব পাৰে তাৰ কাৰণে এটা সুস্থিৰ শক্তিশালী পৰিৱেশ যাতে ঘূৰাই আনে পৰেশ বৰুৱা ডাঙৰীয়াকো আহ্বান জনাইছোঁ যাতে আহি থাকিব লগা দিনসমূহত অসমৰ সামগ্ৰিক উন্নয়নৰ ভৱিষ্যতৰ কাৰণে তেখেতসকলে যাতে এই যিটো আলোচনা প্ৰক্ৰিয়া ইয়াত অংশগ্ৰহণ কৰে আৰু আমিও কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ তেওঁলোকেও যাতে সন্মান সহকাৰে গোটেই বিষয়টো আলোচনাৰ যোগেদি নিষ্পত্তি কৰিবৰ কাৰণে যাতে তেওঁলোকে শক্তিশালী ব্যৱস্থা গ্ৰহণ কৰে নহয় এইটো আচলতে দুৰ্ভাগ্যজনক লজাজনকো যি সময়ত পুলিচ পুলিচৰ উচ্চপদস্থ যিসকল বিষয়া আছে কৰ্মকৰ্তা আছে তেওঁলোক ছ'চিয়েল মিডিয়া টুইটাৰ আৰু ফেচবুকত ব্যস্ত সেই সময়ত তেওঁলোকৰ যিটো সক্ৰিয়তা সক্ৰিয়তাৰে আলফাই বোমা সংস্থাপন কৰা ঠাইবোৰৰ নাম ফটোসহ প্ৰকাশ কৰাৰ পাছতো আজিলৈকে বোমা উদ্ধাৰ কৰিব পৰা নাই আমি আগতীয়াকৈ তেওঁলোকে গোটেই বস্তুটো তেওঁলোকে চোৰাংচোৱাই গোটেইবোৰ বিষয়ে তেওঁলোকে অৱগত নোহোৱাটোতো আচৰিতে কথা চোৰাং চোৱা যে ব্যৰ্থ হৈছে পুলিচ আৰু প্ৰশাসন যে অতি উন্মুক্তভাৱে এইটো ক'বলৈ বেয়া অসাংবিধানিকভাৱে উলংঘভাৱে তেওঁলোকে যে ব্যৰ্থতা প্ৰকাশ হৈছে এইটোৱে অসমৰ মানুহৰ মাজত এটা ভয়ৰ পৰিৱেশ সৃষ্টি কৰিছে আৰু অসমৰ মানুহৰ এই গৃহ বিভাগৰ প্ৰতি যিটো আস্থা মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী গৃহমন্ত্ৰীৰ দায়িত্বত থকা যিটো তেওঁৰ যিটো তেওঁৰ কাৰ্যদক্ষত তাৰ ওপৰত মানুহৰ প্ৰশ্ন উত্থাপন হৈছে এতিয়া আজিলৈকে বোমা বিচাৰি আছে উদ্ধাৰ কৰিছে তাৰমানে কোনটো পৰ্যায়ত যিটো সময়ত স্মাৰ্ট পুলিচৰ কথা কয় বিভিন্ন ধৰণৰ তেওঁলোকৰ বেটেলিয়ান তেওঁলোকে বিশেষ বিশেষ বেটেলিয়ান তেওঁলোকে নিয়োগ কৰে আনকি আন আন কথা বতৰা যান জঁট নিৰাপত্তা এইবোৰৰ কাৰণে বেলেগ বেলেগ তেওঁলোকে পুলিচে বেটেলিয়ান তেওঁলোকে প্ৰশিক্ষণ দিয়ে আৰু মুখ্যমন্ত্ৰীৰ মুখে মুখে স্মাৰ্ট পুলিচৰ কথা কিন্তু এই স্মাৰ্ট পুলিচ আৰু তেওঁলোকৰ স্মাৰ্ট চোৰাংখোৱাৰ মাজত কেনেকৈ আলফাই বোমা আনি সংস্থাপন কৰিলে এইটো লাজ লগা দুৰ্ভাগ্যজনক আৰু এইটো চূড়ান্ত ব্যৰ্থতা গৃহ বিভাগৰ ব্যৰ্থতা স্বীকাৰ কৰি মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে গোটেই বিষয়টোতে আমাৰ ৰাজ্য চৰকাৰৰ গৃহ মন্ত্ৰণালয় বা গৃহমন্ত্ৰীৰ যিটো চূড়ান্ত ব্যৰ্থতা আৰু অকমান্যতা এইটো স্পষ্ট ৰূপত প্ৰকাশ হৈছে আৰু অসমত যে আচলতে প্ৰশাসন বুলি কোনো বস্তু নাই কোনো ধৰণৰ ইণ্টেলিজেঞ্চ বা সমগ্ৰ প্ৰশাসনিক ব্যৱস্থাটো যে চূড়ান্তভাৱে ব্যৰ্থ হৈছে এই কথা প্ৰমাণ হৈছে যি সময়ত স্বাধীনতা দিৱসৰ আগে আগে পুলিচ অৰ্ধ সামৰিক বাহিনী চাৰিওফালে গিজ গিজাই থাকে চাৰিওফালে তেওঁলোকৰ বিভিন্ন ধৰণৰ মানে তেওঁলোকে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰে বিভিন্ন ধৰণৰ তেওঁলোকে চেকপ'ষ্ট বিভিন্ন জেগাত বহায় বহাই মানুহক বিভিন্ন ধৰণে তেওঁলোকে হাৰাশাস্তি কৰে কিন্তু তাৰ পাছতো দেখিব পাইছোঁ যে ই ইমান নিচিদ্ৰ যিটো পঢ়াৰ মাজতো এনেকৈ যিটো গোটেই নিৰাপত্তাৰ সুৰুঙা লৈ এনেকৈ যিটো বোমা বোমা সংস্থাপন কৰিলে এইটোৱে অসমৰ নিৰাপত্তাৰ ফোপোলা ছবিখন শক্তিশালী ৰূপত প্ৰকট কৰিছে আৰু মুখ্যমন্ত্ৰী বা গৃহমন্ত্ৰীৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীগৰাকী যে চূড়ান্ত ব্যৰ্থ অদক্ষ অকমন্য এই কথাটো প্ৰমাণ হৈ গ'ল কাৰণ যিগৰাকী মুখ্যমন্ত্ৰীয়ে সুদ স্বাধীনতা দিৱসৰ দিনতে জনসাধাৰণক নিৰাপত্তা দিব নোৱাৰে বা আলফাই কৈ দিয়াৰ পিছতহে গম পাইছে যে ক'ৰবাত ক কিছু কিছু ঠাইত এনেকৈ বোমা সংস্থাপিত কৰা হৈছে বা আছে তাৰ আগত তেতিয়াহ'লে ইমান ইমান ইণ্টেলিজেঞ্চ ইমান পহৰা ইমান তালাচী এইবোৰ কি যুক্তিযুক্ততা আছিলে এইবোৰৰ কোনো অৰ্থ নাই যিগৰাকী ডি জি পি আছে তেওঁ বিভিন্ন সময়ত একদম শক্তিশালী নিৰাপত্তাৰ কথা শক্তিশালী প্ৰশাসনিক ব্যৱস্থাৰ কথা কৈ থাকে তাৰমানে কোনো ধৰণৰ পুলিচৰ আৰক্ষী আয়ুক্তই কওক প্ৰশাসনিক ব্যৱস্থাই কওক পুলিচ কওক ইণ্টেলিজেঞ্চ গভৰ্ণেঞ্চ সকলো চূড়ান্তভাৱে ফেইল হৈছে ব্যৰ্থ হৈছে ব্যৰ্থতাৰ তেওঁলোকে স্বীকাৰ কৰি ৰাইজৰ আজৰ ওচৰত তেওঁলোকে ক্ষমা বিচাৰিব লাগে মুখ্যমন্ত্ৰীয়ে যে মই নিৰাপত্তা ৰাইজক দিব পৰা নাই মই ৰাই যিটো চিকিউৰিটি স্বাধীনতা দিৱসত দিব লাগে সেইটো দিব পৰা নাই আৰু এগৰাকী ব্যৰ্থ অসমন্য অদক্ষ গৃহমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী হিচাপে মই মোৰ নিজৰ কথা স্বীকাৰ কৰিছোঁ আৰু মই পদত্যাগ পত্ৰ মানে অৰ্পণ কৰিছোঁ পদত্যাগ দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ গতিকে চ'ক এই গোটেই গোটেই প্ৰক্ৰিয়াটোত আমি দেখিছোঁ যে আচলতে অসমত কোনো ধৰণৰ প্ৰশাসন বুলি বা কোনো ধৰণৰ নিৰাপত্তা কোনো ধৰণৰ ইণ্টেলিজেঞ্চ এইবোৰ একেবাৰে চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু যি সময়ত মুখ্যমন্ত্ৰীয়ে কৈছিল যে আলফাৰ লগত আলোচনা কৰি গোটেই বিষয়টো নিষ্পত্তি কৰিব পৰেশ বৰুৱা ডাঙৰীয়াক আলোচনাৰ মাজলৈ আনিব এইবোৰ কথা কৈ থকাৰ পাছত এইবোৰ যে মানে এটা মিছা কথা এইবোৰ যে ডাংকোপ মৰা কথা এইবোৰ যে তেওঁলোকে এনেই ৰাইজক আভুৱা ভাৰিছিলে এইটো প্ৰমাণ হৈ গ'ল তাৰমানে আলোচনাৰ যিটো প্ৰক্ৰিয়া আলোচনালৈ আহিব বুলি কোৱা যিটো কথা এইটো যে এটা মিথ্যাচাৰ আছিল চূড়ান্ত কালি প্ৰমাণ হৈ গ'ল আৰু গোটেই প্ৰক্ৰিয়াটোত মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱা ডাঙৰীয়াক আল আলোচনাৰ মাজলৈ আনিব নোৱাৰাৰ যিটো ব্যৰ্থতা কালি শক্তিশালী ৰূপত প্ৰকট হৈছিল